আজি মোৰ ল'ৰাটোৰ জন্মদিন আৰু আজি গোটেই দিনটো কি কি কৰিলোঁ তাকে দেখুৱাব ওলাইছোঁ। এয়া স্কুলৰ ক্লাছমেটবিলাকক বিলাবলৈ চকলেট লৈছে। কেকৰ বেচটো যোৱাকালিয়ে বনাই ৰাখিছিলোঁ আৰু এতিয়া মই আইচিং কৰি আছোঁ আৰু ডেকৰেশ্যনখিনিও কৰি ল'ম। আৰু ল'ৰাটোৱে চকলেট কেক ভাল পোৱাৰ কাৰণে তাৰ মনৰ পচন্দমতে বনালোঁ মই চকলেট কেক। এয়া কেকখন কমপ্লিট হৈ গ'ল। এয়া মাংসখিনি প্ৰথমতে মেৰিনেট কৰি ল'ম হালধি আদা নহৰু আৰু সৰিয়হৰ তেলেৰে সানি ল'লোঁ ভালদৰে মাংসখিনি। আৰু এতিয়া 2-3 ঘণ্টামানৰ কাৰণে ৰাখি দিম, ৰাতিপুৱাৰ পৰাই ব্যস্ততা। আৰু এইফালে মই বনাই আছোঁ পায়স। আজি বাৰ্থডে বুলি তাৰ ক্লাছমেট কেইজনমানক মাতিছে সন্ধিয়া, আৰু লগতে আমাৰ ঘৰৰ শাহু দেৱৰ জা এনেকৈ ভতিজা ল'ৰা ছোৱালী কেইজনমান হৈছে, প্ৰায় 30-40 জনমান হ'ব। আৰু এয়া পায়সখিনি বনোৱা হোৱাৰ পিছত দুপৰীয়া ভাতখিনি খাই ল'লোঁ। তাৰপিছত এতিয়া সন্ধিয়াৰ কাৰণে ফ্ৰাইড ৰাইচৰ ৰেডি কৰি আছোঁ। এয়া ফ্ৰাইড ৰাইচৰ কাৰণে 2.5 কেজি বাচমতি চাউল লৈ ল'ম আৰু চাউলখিনি ভালদৰে ধুই 10-15 মিনিটমানৰ কাৰণে তিয়াই ৰাখি দিলোঁ। এয়া গোটেইবিলাক ৰেডি কৰি লৈ ল'লোঁ, এতিয়া বনাবলৈ আৰম্ভ কৰিম। আজিৰ মেনুখনত আছে ছাগলীৰ মাংস, ভেজ ফ্ৰাইড ৰাইচ, পুৰি, কাবুলী বুটেৰে পনীৰৰ ঘুগনি, পায়স, মিঠাই আৰু কেক, এইখিনিয়ে বস্তু। এয়া ফ্ৰাইড ৰাইচৰ কাৰণে ডাঙৰ বাচন এটাত পানী উতলা কৰি গৰম কৰি লৈছোঁ আৰু ইয়াত এতিয়া নিমখ দিছোঁ অলপ বেছি কৰিয়ে দিছোঁ আৰু ৰিফাইণ্ড তেল দি চাউলখিনি 90% সিজাই ল'ম মই। আৰু এইফালে মাংসখনো বহাই দিলোঁ। আৰু মাংসখন মোৰ হাজবেণ্ডে বনাইছে। আজি কোনো ধৰণৰ ৰেচিপি শ্বেয়াৰ কৰা নাই মই, কাৰণ জানে আলহী থাকিলে আৰু বহুত বেছি ভিডিঅ' কৰি থাকিবলৈ দিগদাৰ হয়, সেইকাৰণে এনেও অলপমান দেখাই দিছোঁ কি কি বনাইছোঁ। কেকৰ ভিডিঅ'টো মই বনাই ৰাখিছোঁ, বেলেগ এটা ভিডিঅ'ত দি দিম চাব আপোনালোকে। ইয়াত একেলগে দি দিয়া নাই কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যাব, সেইকাৰণে মই বেলেগ এটা ভিডিঅ'ত দি দিম। এয়া চাউলখিনি সিজোৱা হোৱাৰ পিছত ঠাণ্ডা হ'বলৈ দি দিছোঁ আৰু এইফালে মই চব্জিবিলাক কাটি লৈছোঁ, গাজৰ, বিন, কেপচিকাম এইবিলাক। এইফালে পায়স হৈ গ'ল, এইখিনি চেনি নিদিয়া কৰি ৰাখিছোঁ মই। এয়া পুৰিৰ কাৰণে ময়দাখিনি মঠি ল'ম। এয়া মাংসখন এইফালে হৈ আছে আৰু সেইটো চুলাত মই দিছোঁ, পনীৰখিনি ফ্ৰাই কৰি আছোঁ ঘুগনিখিনিৰ কাৰণে। এয়া মাংসখিনিত পানী দিয়া হৈ গ'ল আৰু ঘুগনিখিনিও বনোৱা হৈ গ'ল, গোটেইখিনি ৰেডি হৈ গ'ল। আৰু এতিয়া ফ্ৰাইড ৰাইচ বনাই আছোঁ মই আৰু গৰমত ঘামি জুলি একেবাৰে অৱস্থা বেয়া হৈ গৈছে। আৰু ফ্ৰাইড ৰাইচখিনি মই এটা বেচতে বনাই লোৱা নাই, 3-4 বাৰমান কৰি বনাই লৈছোঁ কাৰণ বাচনটো সৰু হয়। আৰু এইফালে মোৰ ল'ৰাটোক দেউতাকৰ ফালৰ পৰা স্মাৰ্ট ৱাচ গিফ্ট দিছে জন্মদিন বুলি, ই মনটো বহুত
ফুর্তি লাগি আছে, কারণ স্মার্ট ওয়াচ তাক লাগে বলে কই আছিল বহুদিনের পর। এয়া হয়েছে কেকখনের ফাইনাল লুক, আর এতিয়া কেক কাটিবর সময় হয়েছে। এয়া পায়সখিনি বেলেগ এটা বাউলত উলিয়াই রিল এটা বনাই ললো, আর এইফালে কেকও কাটি আছো মই লড়াকেইজনক দিবর কারণে। আলহীখিনিক প্রথমতে কেক আর পায়স দি দিছো খাবলৈ, আর তারপর বাকিখিনি বস্তু দি দিম। এয়া পুরীখিনিও পুরি ললো, আর বাকি গোটেখিনি বস্তু হাজি মিলি লওয়া হয়ে গল। এতিয়া খাবলৈ দিম আর ইহতক। এয়া গোটেখিনি বস্তু দি এখন প্লেট সজাই দেখালো আজি মেনুত কি কি আছে। বাকিবিলাক মানুহ খোৱা হৈ গল, সিহঁতৰ খোৱাৰ সময়ত বহুত বিজি হৈ গ'লোঁ, ভিডিঅ' কৰা নহ'ল। আৰু এতিয়া শেষত আমি খাই আছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো যদি চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব। আৰু এই ভিডিঅ'টো যদি ফেচবুকত চাই আছে তেতিয়াহ'লে মোৰ ফেচবুক পেজটো ফ'ল' কৰি দিব।